সূতা কম্বল পাৰ্টীক ৰাইজে ভোট নিদিয়ে। কংগ্ৰেছ মানে সূতা কম্বল আঁঠুৱা পাৰ্টি, সূতা কম্বল আঁঠুৱা পাৰ্টীক আৰু ৰাইজে ভোট নিদিয়ে। আমি অৰুণোদয় দিওঁ, আমি মহিলাক উদ্যমিতা আঁচনিৰ যোগেদি লাখপতি বা ইডিঅ' কৰিবলৈকে প্ৰয়াস কৰিছোঁ। আমাৰ যুৱক যুৱতীসকলক আমি আত্মনিৰ্ভৰ অসমৰ যোগেদি আত্মনিৰ্ভৰ কৰিব বিচাৰিছোঁ। আৰু সকলোতকৈ ডাঙৰ কথা, আমি ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত অসমলৈকে আনিবলৈকে প্ৰয়াস কৰিছিলোঁ আৰু আমি ছাকচেছ হৈছোঁ। কংগ্ৰেছৰ কিছু নেতাৰ চিন্তাধাৰা হৈছে ভাৰতৰ বিৰোধিতা কৰা। তেওঁলোকে তালিবানী সংস্কৃতিক ছাপোৰ্ট কৰে, তেওঁলোকে আইছিছক ছাপোৰ্ট কৰে আৰু গজুৱাহীন বুলি কয় তেওঁলোকে তাক ছাপোৰ্ট কৰে। তপন গগৈ ডাঙৰীয়া আঢ়ৈ লাখৰ ওপৰত জিকিব। প্ৰথমে আমি ভাবিছিলোঁ ডেৰ লাখমান ভোটত জিকিম বুলি যেতিয়া আমি প্ৰচাৰ অভিযান আৰম্ভ কৰিছিলোঁ, কিন্তু ৰাইজৰ সঁহাৰি, ৰাইজৰ জনসমাগম বা ৰাইজৰ আশীৰ্বাদ দেখি এতিয়া বিশ্বাস হয় যে আঢ়ৈ লাখৰ ওপৰত আমি জিকিম। আৰু প্ৰত্যেক দিনাই আমাৰ যিটো ভোটৰ ব্যৱধান, ব্যৱধান বাঢ়ি বাঢ়ি গৈ আছে, মানে ৰাইজৰ সমৰ্থন আমাৰ প্ৰতি বাঢ়ি বাঢ়ি গৈ আছে। মোদী ডাঙৰীয়াই অসমৰ কাৰণে কিমান চিন্তা কৰে, মোদী ডাঙৰীয়াই দহ বছৰ প্ৰধানমন্ত্ৰী হৈ অসমলৈকে ২৬বাৰ আহিছে, আহিলেই গুৱাহাটীত নৈশ যাপন কৰে। কাজিৰঙাত এনেকুৱা এজন প্ৰধানমন্ত্ৰী আগতে নাছিলে যিজনে নৈশ জীৱন যাপন কৰিছিল, নৈশ যাপন কৰিছিল। গতিকে এইদৰে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই অসমবাসীক মৰম কৰে। প্ৰত্যেক দিনাই ডাঙৰ ডাঙৰ প্ৰগ্ৰেমসমূহত গামোচাখন লৈ যায় অসমীয়াৰ স্বাভিমান। গতিকে মোদী ডাঙৰীয়াই ৰাইজক মৰম কৰে, কামো যথেষ্ট কৰিছে। ষাঠি বছৰত কংগ্ৰেছৰ দিনত অসমত মেডিকেল কলেজ আছিলে ৬খন আৰু দহ আজি ৮ বছৰত আমি বনালোঁ ১৮খন। এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই মাজুলীত মেডিকেল কলেজ বনাম বুলি এনাউন্স কৰিছে, হোজাইত ঘোষণা কৰিছে। গতিকে প্ৰত্যেকখন জিলাত এখন এখন মেডিকেল কলেজ হ'ব, এইটো অকল বিজেপিহে কৰিব পাৰে। কংগ্ৰেছ চৰকাৰৰ ষাঠি বছৰত অসমত বিশ্ববিদ্যালয় আছিলে ৭খন, আমি ৭ বছৰ ১০ মাহত বিশ্ববিদ্যালয় বনাইছোঁ ১৫খন। ৰাস্তা পথৰ অৱস্থা সকলোৱে জানে, কি ৰাস্তা আছিলে, বানপানীৰ সমস্যা কি আছিলে। এতিয়া মই বানপানী নিয়ন্ত্ৰণ মন্ত্ৰী, বান নিয়ন্ত্ৰণ মন্ত্ৰী, মই দৃঢ়তাৰে ক'ব পাৰোঁ যে ৭০% ৮০% ধেমাজি জিলাত বানপানী নিয়ন্ত্ৰণ হৈছে, লখিমপুৰত বানপানী নিয়ন্ত্ৰণ হৈছে, মাজুলীত নিয়ন্ত্ৰণ হৈছে, মৰিগাঁৱত ৯০% নিয়ন্ত্ৰণ হৈছে। গতিকে আমি অসমৰ সমস্যাবোৰসমূহ নাইকিয়া কৰিব খুজিছোঁ আৰু ১,০০,০০০ চাকৰি দিলোঁ প্ৰায়। কোনোৱে ক'ব নোৱাৰে যে ক'ৰবাত ২ টকা লৈ কোনোবাই চাকৰি দিলে। আমি এই ধাৰণাবিলাক নাইকিয়া কৰি দিলোঁ যে চাকৰি দিলে টকা দিব লাগে, এই ধাৰণাবিলাক নাইকিয়া কৰি দিলোঁ। গতিকে এইবিলাকৰ কাৰণেই সূতা কম্বল পাৰ্টীক ৰাইজে ভোট নিদিয়ে। কংগ্ৰেছ মানে সূতা কম্বল আঁঠুৱা পাৰ্টি, সূতা কম্বল আঁঠুৱা পাৰ্টীক আৰু ৰাইজে ভোট নিদিয়ে। আমি অৰুণোদয় দিওঁ, আমি মহিলাক উদ্যমিতা আঁচনিৰ যোগেদি লাখপতি বা ইডিঅ' কৰিবলৈকে প্ৰয়াস কৰিছোঁ। আমাৰ যুৱক যুৱতীসকলক আমি আত্মনিৰ্ভৰ অসমৰ যোগেদি আত্মনিৰ্ভৰ কৰিব বিচাৰিছোঁ। আৰু সকলোতকৈ ডাঙৰ কথা, আমি ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বত অসমলৈকে আনিবলৈকে প্ৰয়াস কৰিছিলোঁ আৰু আমি ছাকচেছ হৈছোঁ। গতিকে এইবিলাক কাৰণতে ৰাইজে আমাক ভোট দিব। দাদা, আৰু এটা প্ৰশ্ন, যিটো গুৱাহাটী আই আই টিত যিটো ঘটনা হৈছিলে, আইছিছৰ এজন যুৱকক হেৰি কৰা হৈছে, তাৰ যিগৰাকী কৰিমগঞ্জৰ কংগ্ৰেছৰ প্ৰাৰ্থী, তেওঁ কালতি কৰিম, তেওঁলোকৰ গোটেই ছিষ্টেমটোৱে সেইটো। কংগ্ৰেছৰ কিছু নেতাৰ চিন্তাধাৰাই হৈছে ভাৰতৰ বিৰোধিতা কৰা। তেওঁলোকে তালিবানী সংস্কৃতিক ছাপোৰ্ট কৰে, তেওঁলোকে আইছিছক ছাপোৰ্ট কৰে আৰু গজুৱাহীন বুলি কয় তেওঁলোকে তাক ছাপোৰ্ট কৰে, যিটো পাকিস্তানত বহি বহি গজুৱাহীন কৰিব বিচাৰে। এই হাফিজ ৰশিদ চৌধুৰীৰ নিচিনা ব্যক্তিসকলেই ছাপোৰ্ট কৰে, এই কথা পৰিস্ফুট হৈছে। গতিকে কোনোৱে যি ভাৰতবৰ্ষক ভাল পায়, হিন্দু মুছলমান খ্ৰীষ্টান কোনোৱে যি ভাৰতবৰ্ষক ভাল পায়, কংগ্ৰেছক আজি তাৰিখত ভোট দিব নোৱাৰে, ভোট নিদিয়ে। আৰু এটা কুৱেশ্যন কৈছিলে যে